नमस्कार नवग्रह एस्ट्रोलॉजिकल सेंटर आपनाक स्वागतम जानाइछु। आपुनि चाइ आछे आजि असमिया दैनिक राशिफल। राशिफल समय आरम्भ करार आगते आजि दिनटोर विषये साधारणभावे जानि लौ आहक। आजि इंग्रेजी 2021 सनर मार्च माहर पहिला दिन 1 तारिख आरु असमिया फागुन माहर 16 तारिख सोमबार कृष्णा द्वितीया तिथि आरु उत्तर फाल्गुनी नक्षत्र। আজি জন্ম হলে জাতক জাতিকাৰ কন্যা ৰাশি ক্ষুদ্ৰবৰ্ণ আৰু নৰগণ হ'ব আৰু যদি আজি আদ্যাৰিটো হয় তেতিয়া কান্তাযোগ হ'ব। যাত্ৰাত আজি পূব আৰু উত্তৰ দিশৰ বাহিৰে আন সকলো দিশত ভাল থাকিব। বিভিন্ন শুভ কৰ্মৰ বাবেও আজিৰ দিনটো অতি উন্নত। খাদ্যত আজি বেকুৰি তিতা আৰু পটল নিষিদ্ধ। প্ৰিয় দৰ্শক, আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো সিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। আপোনাৰ আজিৰ দিনটো সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ দিনটোৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। স্বাস্থ্যত গেছ আদিৰ সামান্য অশান্তি অনুভৱ হ'লেও কৰ্মত আপোনাৰ উদ্যম অব্যাহত থাকিব। সকলো দিশতে সফলতা থাকিব। হ'লেও অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাতৰ পৰা আপুনি আজি সাৱধানতাও ল'ব লাগিব। সামাজিক আৰু ৰাজনৈতিক পৰিৱেশত আজি আপোনাৰ ব্যস্ততা বাঢ়িলেও আপোনাৰ সুনামো বাঢ়িব। সচেষ্ট হ'লে আজি আপুনি আপোনাৰ কোনো গোপন শত্ৰুৰ পৰিচয় জানিব পাৰিব। নিবনুৱা কৰ্মপ্ৰাৰ্থীসকলে আজি নতুন কৰ্মৰ সন্ধান লাভ কৰিব। অৰ্থপ্ৰাপ্তিত আশা পূৰণ হ'ব। কিন্তু কোনো কাৰণত বন্ধুৰ বিশ্বাস ভংগই আপোনাক সামান্য চিন্তিত কৰাৰ আশংকাও দেখা যায়। শিক্ষাৰ্থীৰ স্বাস্থ্য সামান্য নিম্নমানৰ। শিক্ষাৰ পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ বাবে আপোনাৰ যত্নৰ প্ৰয়োজন আছে। হ'লেও পৰিৱেশত আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয়। প্ৰেমত বন্ধুৰ পৰা পোৱা সংবাদে আৰু সংযোগত আপোনাৰ উৎসাহ আৰু আনন্দ বঢ়াব। নতুন সংযোগীৰ ক্ষেত্ৰতো চঞ্চলতা বৃদ্ধিৰ যোগ আছে। বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবেও আজিৰ দিনটো আশাপূৰণৰ দিন হিচাপে বিবেচিত হ'ব। গৃহত আজিৰ পৰিৱেশ কোনো কাৰণতে সামান্য গম্ভীৰতা থাকিলেও পৰিৱেশ উন্নত বুলিয়ে ক'ব পাৰি। সন্তানৰ উন্নতি আৰু সৌভাগ্যও আজিৰ পৰিৱেশত সুখ বঢ়াব। বাহন আদি কোনো সম্পদ ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে আপুনি আজি আৰ্থিকভাৱেও লাভৱান হোৱাৰ যোগ আছে। কৰ্মক্ষেত্ৰৰ শুভ সংবাদতো পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। মাংগলিক কৰ্মৰ নতুন কোনো সংযোগৰ বাবে আপুনি আজি পৰিকল্পনা প্ৰস্তুত কৰিব পাৰে। আপোনাৰ আজি মাখন ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। বৃষ ৰাশি। স্বাস্থ্যত পৰিৱেশিক ৰোগ আৰু অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতত যাতে আপোনাৰ ব্যয় নাবাঢ়ে তালৈ লক্ষ্য ৰাখক। এনেধৰণৰ বিভিন্ন প্ৰকাৰৰ অশান্তিয়ে মানসিকভাৱে আপোনাক পীড়িত কৰি কৰ্মৰ পৰিৱেশতো আপোনাৰ শাৰীৰিক পৰিশ্ৰম বঢ়োৱাৰ আশংকা দেখা যায়। অকস্মাত পোৱা কোনো সংবাদেও আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন কৰিব পাৰে। শিক্ষাৰ পৰিৱেশো সামান্য নিম্নমানৰ যদিও শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ উৎসাহ আৰু আগ্ৰহ বাঢ়িব। আপোনাৰ শাৰীৰিক দুৰ্বলতা বৃদ্ধিও আজিৰ পৰিৱেশ নিম্নগামী হোৱাৰ অন্যতম কাৰণ হ'ব পাৰে। আপোনাৰ আজি মানসিকভাৱে দৃঢ়তা বৃদ্ধি কৰা আৱশ্যক। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। কিন্তু বন্ধুৰ কোনো আচৰণত অভাৱত আপোনাৰ মনত দুশ্চিন্তা বৃদ্ধিৰ আশংকাও দেখা যায়, যাৰ বাবে আপোনাৰ মানসিক স্থিতি নিম্নগামী নহ'বলৈ যত্নৰ প্ৰয়োজন। স্বাস্থ্যৰ প্ৰতি যত্ন লওক আৰু বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰক। গৃহত কোনো সামগ্ৰী ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে আৰ্থিকভাৱেও আপুনি আজি লাভৱান হ'ব। কিন্তু কোনো অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয়ত যাতে আপোনাৰ ব্যয় নাবাঢ়ে তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক। তীৰ্থস্থান আদি দৰ্শনত আনন্দ থাকিব। সন্তানৰ স্বাস্থ্যৰ উন্নতিৰ বাবে অবাবত আপোনাৰ চিন্তা বৃদ্ধি আৰু সামান্য অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে। পৰিৱেশত গম্ভীৰতা থাকিলেও ভালেই বুলিব পাৰি। আপোনাৰ আজি গেৰুৱা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক্ৰীম ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। মিথুন ৰাশি। স্বাস্থ্যৰ দুৰ্বলতাই আপোনাক মানসিকভাৱেও দুৰ্বল কৰি কৰ্মৰ পৰিৱেশ যাতে নিম্নগামী নকৰে তাৰ বাবে মনোবল বৃদ্ধি কৰক। আজিৰ পৰিৱেশত अपना शारीरिक और मानसिक परिश्रम बढ़ किंतु आर्थिक उन्नतित आपुनी आनंदित हब पारिब जिको कारणते कोनो असत व्यक्तिर लगत वाद विवाद आदिर परा सतर्कतारे बिरत थाकक। इयात आपुनार मान सम्मानर प्रश्न जड़ित थाकिब। शिक्षार परिवेश उन्नत जदिও आपुनी स्वास्थ्यर प्रति अधिक यत्न আজি लব লাগিব। যান বাহনত ভ্রমণতো শারীরিকভাবে আঘাতপ্রাপ্ত নহবলৈ আপুনি আজি সতর্ক থাকিব লাগিব। অৱশ্যে স্বাস্থ্যৰ বাবে আজি শিক্ষাৰ পৰিৱেশ নিম্নগামী নহয়। আপোনাৰ মানসিক স্থিতিৰ বাবেহে পৰিৱেশ অৱনমিত হোৱাৰ আশংকা দেখা যায়। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। সংযোগ আদিত আনন্দ থকাৰ লগতে আজি আপোনাৰ আশাও পূৰণ হ'ব। বিবাহ সংযোগী প্ৰাৰ্থীৰ আজি বিবাহৰ যোগেদি স্থায়িত্ব লাভৰ যোগ আছে। কিন্তু অকস্মাত কোনো কাৰণত विवाहत जाते बाधार सृष्टि नहय तार प्रतिओ सतर्कता ग्रहण अति आवश्यक। दिनटो आज आपनार बारे मध्यम फलदाता हब। गृहत विभिन्न दिशर परा अर्थागमत आपनार आनंद थाकिब। अर्थ समस्या दूर होवार आशाओ आज आपुनि लाभ करिब। आपनार बन्धुर पुण्यकर्मत अंशग्रहणर बारे आज आपुनि प्रतिश्रुतिबद्ध हब पारे। आज आपनार श्रेष्ठ बन्धुर स्वास्थ्यर संबादे आपनाक सामान्य चिंतित करार आशंकाओ देखा जाए। अधिक अर्थ व्यय हलेও व्यय समूह आज शुभकर्म होवार बारे आपनार मनत सुखो थाकिब। आपनार आज बेंगुनिया रंग और 7 संख्या अधिक शुभ थाकिब और बगा रंग और 2 संख्या अधिक अशुभ हब। कर्कट राशि स्वास्थ्यत सामान्य दुर्बलताय मानसिक गंभीरता बढ़ाब जदिও कर्मर परिवेशत आपुनि सफलताओ अब्याहत राखिब पारिब। कर्मोद्यम और योग्यतायो आज आपनार ख्याति और सम्मान बढ़ाब। ज्येष्ठ व्यक्तिर अनुग्रहत प्राप्य स्थान प्राप्तिर आशाओ आपुनि लाभ करिब पारिब। अर्थप्राप्तितो आपुनार आशा पूरण हब। আজি परिवेशत आपुनार शारीरिक परिश्रमो बाहिब। शिक्षार सकलो दिशते आपुनार কৃতকাৰ্যতা অব্যাহত ৰাখিব পাৰিব। পৰীক্ষা আদিৰ শুভ সংবাদ লাভতো আপোনাৰ আনন্দ আৰু উৎসাহ বাঢ়িব। কিন্তু বন্ধুৰ সংগত আজি অৰ্থ চিন্তাই আপোনাক সামান্য আমনি কৰিব পাৰে। প্ৰেমত আজি এটা আশা পূৰণৰ দিন হিচাপে বিবেচিত হ'ব পাৰে। विवाहर संयोगे अग्रगति और आगस्थान पार लगते आज वास्तव रूप पार जोगो आछे। नतुन संयोगियो आज वांछित स्थान लाभ कर आनंदित हब पारिब। परिवेशत अर्थ समस्या जाते आपनाक दुर्बल नकरे तार प्रति यत्न लोৱাৰ লগতে स्वास्थ्यर प्रतिও মনোযোগ দিয়া অতি आवश्यक। गृहत कोनो उत्सर পৰা प्राप्य धन प्राप्तित आपुनि সুখী হব পাৰিব। आर्थिक उन्नतिर नतुन कोनो आँचनि ग्रहण কৰিও आपुनि आशा लाभ কৰিব। আজি মাঙ্গলিক কৰ্মত আপোনাৰ ব্যয় বৃদ্ধিৰ যোগো আছে যদিও ইয়াত সুখো থাকিব। শ্ৰেষ্ঠ বন্ধুৰ আগমনত আপুনি আনন্দিত হ'ব পাৰিব। আপোনাৰ আজি মাখন ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। সিংহ ৰাশি কৰ্মৰ পৰিৱেশত বিভিন্ন প্ৰকাৰৰ বাধা আৰু অশান্তিয়ে আপোনাৰ মানসিক পৰিশ্ৰমৰ লগতে শাৰীৰিক পৰিশ্ৰমো অধিক কৰোৱাৰ আশংকা আছে। কিন্তু সফলতাত আপোনাৰ সুখো থাকিব। কৰ্ম সংক্ৰান্ত কাৰণতো আজি আপোনাৰ ভ্ৰমণৰ যোগ আছে। সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত কোনো ব্যক্তিৰ লগত যাতে আপোনাৰ আজি বিবাদ আদি নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। ইয়াত আপোনাৰ মান সন্মানৰ প্ৰতি আশংকা থাকিব। শিক্ষাৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব। সকলো দিশতে আপোনাৰ কৃতকাৰ্যতাও অব্যাহত ৰাখিব পাৰিব। কিন্তু যিকোনো পৰিৱেশতে আজি কোনো আঘাতৰ প্ৰতি আপুনি অধিক সতৰ্কতাও ল'ব লাগিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও परिवेश सामान्य निम्नमानर। बंधुर कोनो कथात आपनार मनत अबाबत दुश्चिंता बृद्धिर आशंका देखा जाए। वांछित दिनटोर बारे आपुनि अपेक्षा करिब লাগিব। गृहत कोनो उत्सर परा अर्थ प्राप्तित आपनार अर्थ समस्या दूर हब। कोनो विशेष सम्पद क्रयर परिकल्पना ग्रहण करिब पारे। असतर्कतार फलत जाते शारीरिकभावे आपुनि आघातप्राप्त हय जाते अर्थ क्षय करिब লগা নহয় তাৰ প্ৰতিও আপোনাৰ আজি অধিক সতৰ্কতাৰ প্ৰয়োজন। आत्मीय शुभकर्मत अंशग्रहणर बारे आज आपुनि भ्रमणर परिकल्पना तैयार करिब पारे। किन्तु गृहपालित प्राणीर स्वास्थ्यर प्रति आज आपनार अधिक मनोयोगरो आवश्यक आछे। आपनार आज कला रंग और 4 संख्या अधिक शुभ थाकिब और क्रीम रंग और 2 संख्या अधिक अशुभ हब। कन्या राशि कर्मर परिवेश आपनार अनुकूले थाकिब जदिও अबाबत आपनार शारीरिक और मानसिक दुर्बलता अनुभवर आशंका आछे। किन्तु कर्मक्षेत्रत विभिन्न प्रकार समस्या समाधान करिओ आपुनि आज सुनामो अर्जन करिब पारिब। सतीर्थ बन्धुर मांगलिक कर्मলৈ आमन्त्रित हब। सामाजिक और राजनैतिक क्षेत्रतो विभिन्न दिशत आपुनि आज सम्मानित हब। শিক্ষাৰ পৰিৱেশ উন্নত বুলিয়ে ক'ব পাৰি। শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ উৎসাহ আৰু আগ্ৰহ বৃদ্ধিৰ লগতে সকলো দিশতে আপুনি কৃতকাৰ্যতা অব্যাহত ৰাখিব পাৰিব। প্ৰেমত প্ৰিয় বন্ধুৰ সংগত সুখী হ'ব পাৰিব। আজি বিবাহৰ আলোচনাই পৰিৱেশত আগস্থান পোৱাৰ লগতে বাঞ্ছিত অগ্ৰগতিও লাভ কৰিব। বিবাহ সংযোগী প্ৰাৰ্থীৰ আজি বিবাহৰ দ্বাৰা সম্পৰ্ক স্থায়িত্ব লাভ পোৱাৰ যোগো আছে। আজিৰ দিনটো আপোনাৰ স্মৰণীয় হ'ব পাৰে। গৃহত ধৰ্মীয় কৰ্মত ব্যস্ততা আৰু ব্যয় বৃদ্ধিৰ যোগ। আৰ্থিক সমস্যা সমাধানৰ বাবে কোনো বন্ধুক আপুনি আজি প্ৰতিশ্ৰুতি দিব লগাও হ'ব পাৰে। বাহন, অলংকাৰ, নতুন গৃহ আদিৰ সমস্যা সমাধান কৰি আজি আপুনি আনন্দিত হ'ব পাৰিব। স্বাস্থ্যজনিত কোনো সংবাদে আপোনাক চিন্তিত কৰাৰ আশংকাও দেখা যায়। সন্তানৰ উন্নতিয়ে গৃহসুখ বৃদ্ধি কৰিব। আপোনাৰ আজি বগা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। তুলা ৰাশি। স্বাস্থ্যত এলাৰ্জি আদিৰ অশান্তিয়ে কৰ্মক্ষেত্ৰতো যাতে আপোনাৰ মানসিক অশান্তি নবঢ়ায় তাৰ প্ৰতি যত্নৰ দৰকাৰ। পৰিৱেশ আপোনাৰ অনুকূলে থাকিলেও সফলতাৰ বাবে বিভিন্ন ব্যক্তিগত সমস্যা আৰু বাধা আজি আপুনি অতিক্ৰম কৰিব লগাৰ যোগ আছে। কৰ্ম সংক্ৰান্ত বিশেষ সংবাদ লাভৰ বাবে আপোনাৰ আজি উদ্বেগ সামান্য বৃদ্ধিৰ যোগো দেখা যায়। শিক্ষাৰ পৰিৱেশৰ কম উন্নতিয়ে আপোনাৰ উৎসাহ আৰু আগ্ৰহ বঢ়াব যদিও পৰিৱেশ আজি গতানুগতিক হ'ব। বিশেষ পৰিৱৰ্তন দেখা নাযায়। সৎবন্ধুৰ সংগত আপুনি সময় অতিবাহিত কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত পৰিৱেশ বহুত এটা উন্নত নহ'লেও নিম্নমানৰো নহয়। গতানুগতিকতা অব্যাহত থাকিব। সংযোগতো সুখ থাকিব। কিন্তু বন্ধুৰ কোনো আচৰণত আপোনাৰ মনত দুশ্চিন্তাৰ উদ্ভৱ হ'লেও আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। নতুন সংযোগীৰ আজি সমস্যা সমাধানত আনন্দিত হ'ব পাৰিব। গৃহত কোনো সামগ্ৰী ক্ৰয়ত স্বজনৰ বাধাই যাতে আপোনাৰ মানসিক কষ্টৰ কাৰণ নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। কোনো আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণ আৰু সহযোগিতাৰ বাবে আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে। আৰ্থিক ক্ষেত্ৰত বন্ধুৰ বিশ্বাসভংগই আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ আশংকাও দেখা যায়। কিন্তু আজি আপোনাৰ ব্যয় বাঢ়িলেও গৃহসুখত আপুনি সুখী হ'ব পাৰিব। আপোনাৰ আজি হালধীয়া ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। বৃশ্চিক ৰাশি। কৰ্ম সংক্ৰান্ত কাৰণত যদি যান বাহনত ভ্ৰমণ কৰিব লগা হয় তেতিয়া ভ্ৰমণৰ সময়ত শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈ অধিক সাৱধানতা গ্ৰহণ কৰা আৱশ্যক। কৰ্মৰ পৰিৱেশতো আপুনি সকলো দিশতে আশা কৰা মতেই সফলতাত সুনাম আৰু খ্যাতিও অৰ্জন কৰিব পাৰিব। আজিৰ পৰিৱেশত আপোনাৰ ক্ষমতা আৰু প্ৰাধান্যতাও বৃদ্ধি পাব। শিক্ষাৰ ক্ষেত্ৰত স্বাস্থ্যৰ উন্নতিয়ে শিক্ষাৰ প্ৰতি আপোনাৰ উৎসাহ আৰু আগ্ৰহ বঢ়াব যদিও পৰিৱেশ গতানুগতিক। উল্লেখযোগ্য পৰিৱৰ্তন দেখা নাযায়। কিন্তু আজি বন্ধুৰ সংগত আপোনাৰ অৰ্থচিন্তা বাঢ়িব পাৰে। দিনটো আজি আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। প্ৰেমত স্বাস্থ্যজনিত কাৰণত পৰিৱেশ সামান্য নিম্নগামী হ'লেও আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। প্ৰাপ্য স্থান আৰু সন্মান লাভতো আপোনাৰ আনন্দ থাকিব। বিবাহ সংযোগী প্ৰাৰ্থীৰ আলোচনাই আজি অগ্ৰগতি আৰু আগস্থান অধিকাৰ কৰিব। আজি পুৰণা সমস্যা সমাধানতো আপোনাৰ সুখ থাকিব। গৃহত আপোনাৰ পত্নী বা পতিৰ স্বাস্থ্যৰ বাবে আপোনাৰ চিন্তা সামান্য বাঢ়িব পাৰে হ'লেও বিশেষ অসুবিধা নাপায়। অৰ্থপ্ৰাপ্তিত আশা পূৰণ হ'ব। বস্ত্ৰ, অলংকাৰ বা বাহন আদি ক্ৰয়ৰ সিদ্ধান্তও আজি আপুনি ল'ব পাৰে। ব্যয় বাঢ়িলেও গৃহসুখ ব্যাহত নহয়। আপোনাৰ আজি বগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। ধনু ৰাশি। অকস্মাত কোনো প্ৰাণীৰ আঘাতত অৰ্থ ক্ষয়ৰ লগতে যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি আপোনাৰ সতৰ্কতাৰ প্ৰয়োজন। কোনো পুণ্য কৰ্মত অংশগ্ৰহণৰ বাবেও আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। কিন্তু সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব। কিন্তু সকলো দিশতে সফলতা লাভ কৰি আপুনি সুনামো অৰ্জন কৰিব পাৰিব। গোপন শত্ৰুৰ অশান্তিয়ে আপোনাৰ কৰ্মটো যাতে অশান্তিৰ সৃষ্টি কৰিব নোৱাৰে তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। শিক্ষাৰ পৰিৱেশৰ কম উন্নতিয়ে আপোনাক উৎসাহিত কৰিব। প্ৰতিভা বিকাশৰ প্ৰতিযোগিতামূলক কোনো নতুন সংযোগে আপোনাক সৌভাগ্য প্ৰাপ্তিৰ আশা দিব। উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীয়ে আজি স্বাস্থ্যৰ প্ৰতি অধিক যত্ন লোৱা আৱশ্যক। প্ৰেমত আজিৰ দিনটো আপোনাৰ স্মৰণীয় হ'ব পাৰে। বিবাহৰ সংযোগে পৰিৱেশত আগস্থান লোৱাৰ লগতে বাস্তৱ ৰূপ পোৱাৰ যোগো আছে। বাঞ্ছিত স্থান আৰু সন্মান লাভত আপোনাৰ আশা পূৰণ হ'ব। শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত কৰি আপুনি সুখী হ'ব পাৰিব। গৃহত মাংগলিক কৰ্ম আয়োজনত ব্যস্ততা আৰু ব্যয় বৃদ্ধিৰ যোগ। তীৰ্থস্থান আদি দৰ্শন কৰিও আপুনি আজি পুণ্য সঞ্চয় কৰিব পাৰিব। আজি বাঞ্ছিত বিশেষ অতিথিৰ আগমনৰ যোগো আছে, য'ত আপোনাৰ সদ্ভাৱ বৃদ্ধিৰ লগতে আনন্দও বৃদ্ধি পাব। সন্তানৰ সৌভাগ্যও গৃহসুখ বৃদ্ধি কৰিব। আপোনাৰ আজি বগা ৰং আৰু ৪ সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু ৭ সংখ্যা অধিক অশুভ হ'ব। মকৰ ৰাশি। কৰ্মৰ পৰিৱেশত কোনো সমস্যা সমাধানত হোৱা সামান্য বিফলতাই আপোনাক সামান্য দুৰ্বল কৰিলেও পৰিৱেশ আপোনাৰ অনুকূলেই থাকিব। সফলতাৰ বাবে বিভিন্ন প্ৰকাৰৰ ব্যক্তিগত সমস্যাও আপোনাক আজি বাধা প্ৰদান কৰিব কৰাৰ আশংকা দেখা যায়। পৰিৱেশত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। শেষ পৰ্যন্ত আশা কৰা মতে পৰিৱেশত আপুনি নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। শিক্ষাৰ্থীৰ স্বাস্থ্যৰ বাবে যাতে শিক্ষাৰ পৰিৱেশ নিম্নগামী নহয় তাৰ বাবে যত্নৰ আৱশ্যক আছে। যদিও আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয়, তথাপিও বাঞ্ছিত কৃতকাৰ্যতা লাভৰ বাবে আপুনি অধিক যত্ন কৰিব লাগিব। যিকোনো ক্ষেত্ৰতে শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শ গ্ৰহণত আজি আপুনি উপকৃত হ'ব। প্ৰেমৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিলেও আজি পৰিৱেশ গতানুগতিক। শ্ৰেষ্ঠ বন্ধুৰ সংগত আপোনাৰ সময় অতিবাহিত হ'ব। আজি পৰিৱেশত অৰ্থ সমস্যাই আপোনাক সামান্য আমনিও কৰিব পাৰে। বাঞ্ছিত দিনটোৰ বাবে আপোনাৰ অপেক্ষাৰ প্ৰয়োজন আছে, কিন্তু বিবাহ সংযোগী প্ৰাৰ্থীৰ বাবে আজিৰ দিনটো স্মৰণীয় হোৱাৰ যোগো আছে। গৃহত অকস্মাত আপুনি দূৰ ভ্ৰমণৰ পৰিকল্পনা ল'ব লগা হ'ব পাৰে। পুৰণা কোনো সমস্যা উদ্ভৱ হৈ যাতে আপোনাৰ আজি ব্যয় বৃদ্ধি নকৰাই তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। কোনো উৎসৰ পৰা প্ৰাপ্য ধন প্ৰাপ্তিত আপোনাৰ আজি আশাও পূৰণ হ'ব। অভাৱত আত্মীয়ৰ লগত বাদ বিবাদ নহ'বলৈও আপোনাৰ আজি অধিক ধৈৰ্যৰ আৱশ্যক হ'ব। আপোনাৰ আজি হালধীয়া ৰং আৰু ৭ সংখ্যা অধিক শুভ থাকিব আৰু আকাশী নীলা ৰং আৰু ৯ সংখ্যা অধিক অশুভ হ'ব। কুম্ভ ৰাশি। স্বাস্থ্যত ৰক্ত সংক্ৰান্ত ৰোগ, দাঁত, চকু আদিৰ অশান্তিয়ে কৰ্মৰ পৰিৱেশতো যাতে আপোনাৰ শাৰীৰিক আৰু মানসিক কষ্টৰ কাৰণ নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। আজি আপুনি যিকোনো প্ৰাণীৰ আঘাতৰ পৰাও অধিক সাৱধানতা ল'ব লাগিব। বিভিন্ন কাৰণত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে, কিন্তু কৰ্মক্ষেত্ৰত আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয়। শিক্ষাৰ্থীৰো স্বাস্থ্যত থকা সামান্য দুৰ্বলতাই শিক্ষাৰ পৰিৱেশ যাতে নিম্নগামী নকৰে তাৰ প্ৰতি মানসিক দৃঢ়তা বৃদ্ধিৰ আৱশ্যক আছে। আজি আপুনি আপোনাৰ প্ৰিয় বন্ধুৰ লগত বিবাদ আদি নহ'বলৈও যত্ন কৰিব লাগিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু স্বাস্থ্য আদি বিভিন্ন প্ৰকাৰৰ বাধাৰ বাবে বিবাহত বিলম্বৰ যোগ। প্ৰিয় বন্ধুৰ কোনো কথাত অসন্তোষ থাকিলেও যিকোনো মন্তব্য দিয়াৰ পৰা বিৰত থকা আৱশ্যক। পৰিৱেশত আপোনাৰ আজি অৰ্থচিন্তা বাঢ়িব পাৰে। গৃহত পুত্ৰ কন্যাৰ বাবে আপোনাৰ চিন্তা আৰু ব্যয় বৃদ্ধিৰ আশংকা আছে, হ'লেও কোনো কাৰণতে গৃহ শান্তি ব্যাহত নহয়। কোনো আত্মীয়ৰ ধৰ্মীয় কৰ্মত যোগদান কৰি আপুনি সুখী হ'ব পাৰিব। আজিৰ পৰিৱেশত ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থচিন্তাও বৃদ্ধি কৰিব পাৰে। গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনাৰ অধিক মনোযোগৰ আৱশ্যক। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু ৭ সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু ২ সংখ্যা অধিক অশুভ হ'ব। মীন ৰাশি। কৰ্মৰ পৰিৱেশত বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধান কৰি আপুনি আজি সুনাম অৰ্জন কৰিব পাৰিব। পৰিৱেশত আজি আপোনাৰ প্ৰাধান্যতা বাঢ়িব আৰু ক্ষমতা আৰু উচ্চস্থান প্ৰাপ্তিৰ যোগো আছে। কৰ্মোন্নতিৰ বিশেষ সংযোগ লাভতো আপুনি সফলতা লাভ কৰি আজি সুখী হ'ব পাৰিব। আৰ্থিক উন্নতিত আনন্দ থকাৰ লগতে আপুনি আজি এটা উন্নত দিন পাব। শিক্ষাৰ্থীৰ শাৰীৰিক দুৰ্বলতা অনুভৱ হ'লেও শিক্ষাৰ পৰিৱেশৰ সকলো দিশতে কৃতকাৰ্যতা অব্যাহত ৰাখিব পাৰিব। কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰতো সফলতাই আপোনাৰ খ্যাতি আৰু সন্মান বঢ়াব। গুৰুজনৰ পৰাও প্ৰীতি সন্মান লাভ হ'ব। আজি আপোনাৰ অৰ্থপ্ৰাপ্তিৰ লগতে সৎবন্ধুৰ সংখ্যাও বাঢ়িব। যান বাহনত ভ্ৰমণত স্বাস্থ্যত আঘাতপ্ৰাপ্ত নহ'বলৈ সাৱধানতা গ্ৰহণ কৰা আজি আপোনাৰ অতি আৱশ্যক। প্ৰেমত বন্ধুৰ আগমনত আপোনাৰ আনন্দ আৰু উৎসাহ বাঢ়িব। শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত কৰিব পাৰিব। বিবাহ সংযোগী প্ৰাৰ্থীৰ আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ যোগো আছে। নতুন সংযোগীৰ বাবেও অগ্ৰগতিয়ে আনন্দ দিব। এটা উন্নত দিন হ'ব। গৃহত বাহন, অলংকাৰ আদি ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক আনন্দ আজি আপুনি বঢ়াব পাৰিব। ইয়াত আপুনি আৰ্থিকভাৱেও লাভৱান হোৱাৰ যোগ আছে। মাংগলিক কৰ্মত ব্যস্ততায়ো আপোনাক আজি আনন্দ দিব। আজি বাঞ্ছিত বিশেষ কোনো অতিথিৰ আগমন আৰু সদ্ভাৱ বৃদ্ধিটো আপুনি সুখী হ'ব পাৰিব। সন্তানৰ উন্নতিয়েও গৃহসুখ বৃদ্ধি কৰিব। আপোনাৰ আজি বগা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব। শেষত আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো সিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ম। ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।